যোৱা তিনিটা বছৰত আমাৰ ৰাজ্যখনৰ সমৃদ্ধিৰ বাবে আৰু আমাৰ ৰাজ্যখনৰ বিশেষ পৰিস্থিতিত আমাৰ হিন্দু সমাজৰ উৎকৰ্ষতাৰ বাবে আমি নিৰন্তৰ কাম কৰিছো। ৰাজহুৱা নিযুক্তিয়ে হওক, অসমত হাজাৰ হাজাৰ হেক্টৰ মাটি অনুপ্ৰৱেশকাৰীৰ হাতৰ পৰা মুক্তি কৰাকে হওক, প্ৰতিটো কামতে ভাৰতীয় জনতা পাৰ্টীয়ে জাতি মাটি ভেটিৰ কাৰণে কৰা সংগ্ৰামৰ সোণালী ইতিহাস ৰচি যাব। 1,00,000 নিযুক্তিত অকল নিকা নিযুক্তিয়ে হোৱা নাছিল, 1,00,000 নিযুক্তিত প্ৰতিটো নিযুক্তিৰে অধিকাৰ হৈছিল আমাৰ খিলঞ্জীয়া থলুৱা অসমীয়াসকল, বৰাকৰে হওক ব্ৰহ্মপুত্ৰই হওক। কংগ্ৰেছৰ দিনত যি তুষ্টিকৰণৰ নিযুক্তি হৈছিল, অসম পুলিচৰ গৃহ বিভাগত 30% এটা বিশেষ সম্প্ৰদায়ক কনিষ্টবলৰ পদত নিযুক্তি দিয়া হৈছিল, সেই ইতিহাস আমি পৰিৱৰ্তন কৰিম। 1,00,000 নিযুক্তিৰ দিনাখন কোনসকলে নিযুক্তি পালে তাৰ এখন বিস্তাৰিত পুথি মই আপোনালোকৰ মাজত দিম। প্ৰতিটো নাম পঢ়ি, প্ৰতিটো ঠিকনা পঢ়ি আপোনালোকে গৌৰৱ অনুভৱ কৰিব এইখন চৰকাৰে কি ধৰণে খিলঞ্জীয়া যুৱক যুৱতীৰ অধিকাৰত সৰ্বোচ্চ আসন দিবলৈ সক্ষম হৈছে। আৰু একেলগে কোনোবাই যদি মন কৰে, ধুবুৰীৰ সংসদগৰাকী গৃহমন্ত্ৰী হৈ থাকোঁতে নিযুক্তি পোৱা কনিষ্টবলৰ তালিকাখনো হাতত ল'ব পাৰে। অনুপাত সমানুপাতৰ কাহিনী আপোনালোকে নিজেই হিচাপ কৰি ল'ব পাৰিব।